তুমি যদি হারা একটু লেজ জলকে হবে লাগে খিচিড়ি খিচিড়ি কোনে বনাইছে আজি সব রেসিপি মাইনার পাপা বনাইছে মিস্টার হাজবেন্ডে বনাইছে কোমরা ভাজি বেলেগ শাক প্রথমতে কি খাও আজিকালি চচে দি খিচিৰি খাওঁ ন মই টমেটো চচ লৈছে খিচিৰি চাইডৰ পৰা খোৱা যেতিয়া গৰম কোমোৰা ভাজিত গুটি আছে চাওক কঁঠালৰ গুটি কঁঠালৰ গুটি কিবা লাগিব তোমাক জাগা নহব মা মই দি থাকিম নহয় তোমাক হব দিয়া বিলাহী দি খোৱা না বেছি শাকটোত নহয় বিলাহীটোত বিলাহীটো নাখাবা তুমি নাখাম খাব লাগবে নহ'লে আল্লাহ পাপ দিব মই মাজে পাওঁ বস্তু বেয়া কৰিলে আল্লাহ পাপ দিব বৰষুণ বতৰত খিচাৰি খাই ভাল লাগে ন খিচিৰি না খিচাৰি খিচাৰি অসমীয়াত খিচিৰি খিচাৰি খাই কয়
খিচাৰি খাব আৰু ইণ্ডিয়াত খিচাৰি খাব হাই হাই আৰু ইণ্ডিয়াত খিচাৰি মানে খিচাৰি হাই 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 খোৱা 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 কম্পিটিশ্যন ময়ে জিকি যাম এতিয়া ময়ে জিকি যাম বুজি পাইছা মই মোৰ শক্তি হ'ব মই খোৱাই হৈ গ'ল মোকত জিকিলা বিলাহীখিনি ইমান টেষ্টি আছে ন মা বহুত টেষ্টি কিন্তু অলপ অলপ মজা বিলাহীটো নাখাবা তুমি ভাজি দিব হ'ব দিয়া পানী মেডাম মোৰ আগতে হোৱা হ'ব এতিয়া তুমি হাৰিলে এইটো পাই দিম গিফ্ট দিলে চাৰপ্ৰাইজ থাকে নকয় বিলাহী গল করি হয় সৰু থাকোঁতে নানী আমাক ভাত নাখাওঁ বুলি ক'লে এনেকৈ বৰ কৰি দিছে যোনে যেতিয়া লাড্ডু খায় তোমাক দিওঁ তোমাৰটো বহুত জানো সেইটো মাতটো খোৱা লাড্ডু কৰি খোৱা মই লাড্ডু কৰি নাখাওঁ ব্যাচ কৰি খাওঁ আৰু পেটত নাযায় আৰু পুৰা পেট ভৰি গৈছে তোমাৰ খোৱা হোৱা নাই ভিডিঅ'টো কেনেকৈ লাগিলে সুধাচোন ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব কওক
ভিডিওটি ভাল লাগিলে লাইক কৰিব আৰু শেয়ার কৰিব আৰু সাবস্ক্রাইব কৰিব আৰু 200 ক কৰিব আ মানে ইমান জানে নেকি ৰে আমি দি দিম। বাই বাই। বাই বাই।